ভূমাফিয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পত্নী বেআইনিভাবে মাটি দখলৰ চেষ্টা মুখ্যমন্ত্রী পত্নীর শশ বিঘাৰে মাটিৰ খক মৰা নাই মুখ্যমন্ত্রী পত্নীর এইবার পঞ্চাশ বা এশ বিঘাৰ দৰে কম মাটিত নহয় এহেজাৰ বিঘাৰ বিশাল মাটিত চকু ৰিণিকী ভূঞা শর্মাৰ নগাঁৱৰ পৰা গৈ কাৰ্বি পাহাৰত এইবাৰ মাটিৰ খক পূৰণৰ চেষ্টা ৰিণিকী ভূঞা শর্মাৰ ৰাজ্যত সৰ্ববৃহৎ ভূমি কেলেংকাৰী সংঘটিত কৰিছে নেকি পত্নী ৰিণিকী ভূঞা শর্মা তথা মুখ্যমন্ত্রীৰ পৰিয়ালে অসমীয়া লোকজীৱনত এফাকি বিহু নাম আছে কৈনো কৈ থাকিলেও উৰকে নপৰে ৰঙালী বিহুৰে কথা আনন্দই নধৰাহিয়া অৰ্থাৎ বিহুৱা বিহু দিয়ে তীব্র আবেগ ঢালি এই বিহুনাম ফাঁকি গায় বহাগ বিহুৰ আনন্দ উৎসৱত মতলীয়া হৈ থাকে এতিয়া এই বিহুনাম ফাঁকিকে কিছু সলনি কৰি অসমে মানুহে গাব পৰা হৈছে কৈনো কৈ থাকিলে উৰকে নপৰে মুখ্যমন্ত্রী পত্নীৰ মাটিৰে কথা কি উজনি কি নামনি কি উত্তৰ কি দক্ষিণ এতিয়া সকলোতে ওলাইছে মুখ্যমন্ত্রীৰ পত্নী ৰিণিকী ভূঞা শর্মাৰ মাটিৰ কথা হয় কামৰূপ নগাঁও গোলাঘাটৰ পাছত এবাৰ কাৰ্বি পাহাৰত ওলাইছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নী ৰিণিকী ভূঞা শর্মাৰ মাটি জনজাতীয় নেতা জন ইংটি কাঠাৰে এই বিস্ফোৰণ ঘটাইছে জন ইংটি কাঠাৰে বিস্ফোৰণ ঘটোৱাৰ পাছতেই এতিয়া সর্বত্ৰে পুনৰ চৰ্চা লাভ কৰিছে মুখ্যমন্ত্রী পত্নী ৰিণিকী ভূঞা শর্মাৰ ভূমিপ্ৰীতিৰ কথা লগতে উদয় হৈছে কেতবোৰ উদ্বেগজনক প্ৰশ্ন সঁচাকৈ মুখ্যমন্ত্রীৰ পত্নীৰ নামত আবণ্টন হৈছে নেকি কাৰ্বি আংলং জিলাৰ এহেজাৰ বিঘাকৈ ভূমি হস্ত অনুসূচীৰ মাটি কেনেকৈ লাভ কৰিব সাধাৰণ শ্ৰেণীৰ লোক ৰিণিকী ভূঞা শর্মাই ছাঁটোৰ দৰে থকা তুলিৰামে গটাবলৈ ওলাইছে নেকি মুখ্যমন্ত্রীৰ পত্নীক পাহাৰৰ এহেজাৰ বিঘা মাটি এশ কোটিৰ ঠিকাৰ বিনিময়ত তুলিৰাম ৰং হাঙে মুখ্যমন্ত্রীৰ পত্নীক উপহাৰ ৰূপে দিছে নেকি ষষ্ঠ অনুসূচীৰ ভূমি উল্লেখ্য যে কাৰ্বি আংলং জিলা সংবিধানৰ ষষ্ঠ অনুসূচী উল্লেখযোগ্য যে কাৰ্বি আংলং জিলা সংবিধানৰ ষষ্ঠ অনুসূচীৰ অন্তৰ্ভুক্ত সেই জনজাতীয় লোকৰ বাহিৰে অন্য লোকে ক্ৰয় কৰিব নোৱাৰে কাৰ্বি পাহাৰৰ ভূমি কিন্তু ইয়াৰ পাছতো কেনেকৈ মুখ্যমন্ত্রীৰ পত্নীয়ে এই ভূমি ক্ৰয়ৰ চেষ্টা কৰিছে বা আবণ্টন লাভ কৰিছে সেয়া ৰহস্যৰ বিষয় হৈ পৰিছে যদি মুখ্যমন্ত্রীৰ পত্নীয়ে এহেজাৰ বিঘাৰ মাটি লাভ কৰিছে তেন্তে এয়া হ'ব ৰাজ্যৰ ভিতৰতে সৰ্ববৃহৎ ভূমি কেলেংকাৰী জন ইংটি কাঠাৰে এতিয়াও সেই ভূমিক লৈ কেতবোৰ প্ৰশ্ন উত্থাপন কৰিছে মুখ্যমন্ত্রীয়ে এহেজাৰ বিঘা মাটি লৈছে বুলি অভিযোগ কৰি প্ৰশ্ন কৰিছে যে এই মাটি কেনেকৈ দিয়া হৈছে অথবা ক্ৰয় কৰা হৈছে নেকি চৰকাৰ তথা ৰাজহ বিভাগে এই বিষয়ে কাৰ্বি জনতাক স্পষ্ট কৰিব লাগে কাৰ্বি স্বায়ত্তশাসিত পৰিষদে এই মাটি মুখ্যমন্ত্রীৰ পৰিয়ালক দিছে নেকি সেয়াও কাৰ্বি জনতাক জনাব লাগে বুলি দাবী কৰে জন ইংটি কাঠাৰে ৰুঠে আংলং বুলি ৰংমৌবিৰ ওচৰত যিটো আমাৰ চিফ মিনিষ্টাৰে এক হাজাৰ বিঘা লৈছে বুলি কয় আৰু তাত ডেভেলপমেণ্ট কাম স্কিমটো এতিয়ালৈকে এতিয়া কৰি আছে বুলি কয় সেইটো আমি অপোজ কৰোঁ সেইটো আমি অপোজ কৰোঁ কাউন্সিলে কয় এইটো চিফ মিনিষ্টাৰক দিয়া নাই বুলি কয় যদি দিয়া নাই তেতিয়াহ'লে এইটো স্কিমটো কি কি ডিপাৰ্টমেণ্ট আণ্ডাৰত লৈছে সেইটো আমাক ক'ব লাগে এইটোতো গোপনীয় কথা নহয় এইটো লুকাবলৈ কথা নহয় যদি ডেভেলপমেণ্ট স্কিম যদি লৈছে এইটো গোপনত ৰাখিবলৈ কথা নহয় সেইটো আমাক কৈ দিব লাগে ৰাজ্যক কৈ দিব লাগে যে এইটো কোন হেড অফ একাউণ্টৰ পৰা কি স্কিম ফৰেষ্ট ডিপাৰ্টমেণ্টে টুৰিজম নে ডেভেলপমেণ্ট এনে ডেভেলপমেণ্ট নে লেণ্ড এণ্ড ৰেভিনিউ ডিপাৰ্টমেণ্টৰ পৰা কৰিছে সেইটো আমাক পাব্লিকসকলক এইটো জনাই দিব লাগে যদি নজনায় তেতিয়াহ'লে আমি আমি বুজিব লাগিব আমি বিশ্বাস কৰিছোঁ যে এইটো আমাৰ চিফ মিনিষ্টাৰে জবৰদস্তিকৈ আমাৰ ট্ৰাইবেল এৰিয়া মাটিটো তেওঁ দখল কৰি বেদখল কৰিছে তেওঁ কাৰণ এইটো ছিক্স শ্বেডিউল এৰিয়া হয় সেইকাৰণে চিফ মিনিষ্টাৰ হ'লেও তেওঁটো নন ট্ৰাইবেল হয় সেইকাৰণে তেওঁ যদি জবৰদস্তি লয় এইটো তেওঁ বেদখল কৰিছে তেওঁ ইয়াৰ পৰা সেই মাটি এনক্ৰোচমেণ্ট কৰিছে তেওঁ সেইকাৰণে সেই এৰিয়াৰ পৰা তেওঁ উঠি যাব লাগে ইফালে এই অভিযোগৰ পাছতেই সামাজিক মাধ্যমত পুনৰ ৰিণিকী ভূঞা শর্মাৰ ভূমিখকে চৰ্চা লাভ কৰিছে উল্লেখ্য যে কামৰূপ জিলাৰ পাছতেই কিছুদিন পূৰ্বে নগাঁও জিলাৰ কলিয়াবৰত মুখ্যমন্ত্রীৰ পত্নীৰ মাটি কেলেংকাৰীয়ে সংবাদ মাধ্যমৰ লগতে সামাজিক মাধ্যমত চৰ্চা লাভ কৰিছিল দেশৰ ৰাজনীতিত বিশেষ চৰ্চা লাভ কৰিছিল এই বিষয়টোৱে তাৰ পাছতেই পুনৰ এহেজাৰ বিঘা ভূমিৰ খবৰ প্ৰচাৰ হোৱাৰ পাছতেই সামাজিক মাধ্যমত এজন ব্যৱহাৰকাৰীয়ে মুখ্যমন্ত্রী শর্মাৰ পত্নীক ভূমাফিয়া বুলি আখ্যা দিছে অসমৰ ৰাইজক যে সদায় বুৰ্বক বনাব নোৱাৰিব এতিয়া তেওঁ টিভি বিলাকক বা সামাজিক মাধ্যম বা পৰ্টেল বা বিভিন্ন চেনেলবিলাকক তেওঁ ভয় ভাবুকি দি আচলতে পত্নীৰ বিৰুদ্ধে যিবিলাক ভূমি কেলেংকাৰীৰ অভিযোগ উত্থাপন কৰি আহিছে সেইবিলাক যাতে বাতৰি সম্প্ৰচাৰ নহয় ৰাইজৰ পৰা যাতে অন্ধকাৰ ৰাখিব পাৰে এই বাতৰিবিলাক সেইকাৰণে তেওঁ টিভি বিলাকক দম দিছে আচলতে আচৰিত হোৱাই নহয় আচলতে অসমৰ ৰাইজৰ আচলতে চকু কপালত উঠিব আপোনালোকে চাওক অসমীয়া প্ৰতিদিন কাকতৰ এটা বাতৰিৰ শিৰোনাম চাওক যে
ইয়াতে আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে তুলিৰামক অনবৰতে মুখ্যমন্ত্ৰীয়ে লৈ ফুৰাৰ ৰহস্য ব্যাখ্যাৰে জনিংটিক কাথাৰৰ বিস্ফোৰণ কি বিস্ফোৰণ ঘটালে চাই লওক আপোনালোকে যে কাৰ্বি আংলঙৰ 1000 বিঘা মাটি হস্তগত কৰাৰ যুঁজা মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ মানে পুনৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকী ভূঞা শৰ্মাই কাৰ্বি আংলঙত য'ত আচলতে ষষ্ঠ অনুসূচী সংবিধানৰ ষষ্ঠ অনুসূচী তাতে প্ৰযোজ্য হয় ছিক্স চিডিউল এৰিয়া পাৰ্বত্য অঞ্চল তাতে মুখ্যমন্ত্ৰী আচলতে ছিক্স চিডিউল এৰিয়াত নীতি বহিৰ্ভূতভাৱে পুনৰ তেওঁ 1000 বিঘা কমতি মাটি নহয় আপোনালোকে চাওক 1000 বিঘা মাটি তেওঁ পুনৰ ল'বৰ কাৰণে তেওঁ যুঁজা চলাইছে। এই তথ্য ফাদিল হোৱাৰ পাছতে সৰব হৈ পৰিছে ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ। অখিল গগৈয়ে উক্ত ঠাইত চৰজমিন পৰিভ্ৰমণ কৰি কেতবোৰ বিস্ফোৰক অভিযোগ কৰিছে। অখিল গগৈয়ে অভিযোগ কৰিছে যে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ চাহবাগান কাঞ্চনজুৰিৰ পৰাই সামগ্ৰী নি কাৰ্বি পাহাৰত ট্ৰেকিঙৰ আন্তঃগাঁথনি নিৰ্মাণ কৰি থকা হৈছে। স্থানীয় লোকৰ উদ্ধৃতিৰে অখিল গগৈয়ে আৰু কয় যে নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰিবলৈ মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকী ভূঞা শৰ্মাই সেই স্থানত উপস্থিত হৈছিল। ইপিনে ট্ৰেকিঙৰ বিপুল সম্ভাৱনা থকা সেই নিৰ্দিষ্ট পাহাৰটো ইয়াৰ আন্তঃগাঁথনি নিৰ্মাণৰ সমান্তৰালভাৱে স্থানীয় লোকেও হোমষ্টেও নিৰ্মাণ কৰি থকা বুলি সদৰি কৰিছে বিধায়ক গগৈয়ে। অৰ্থাৎ ট্ৰেকিঙৰ লগতে পৰ্যটনৰ বিপুল সম্ভাৱনা থকা পাহাৰটোত অসম চৰকাৰৰ পৰ্যটন বিভাগে আন্তঃগাঁথনি নিৰ্মাণ কৰাৰ বিপৰীতে ব্যক্তিগত প্ৰতিষ্ঠানেহে নিৰ্মাণ কৰি থকা বুলি কোৱা হৈছে। এটা প্ৰশ্ন হৈছে অসম চৰকাৰৰ বিয়াগুম পৰ্যটন বিভাগ এটা থকাৰ পাছতো পাহাৰটোত ট্ৰেকিঙৰ আন্তঃগাঁথনি নিৰ্মাণ কৰা নাই কিয় বিভাগে? সেই মাটি মুখ্যমন্ত্ৰী পত্নীক গতোৱাৰ বাবেই ব্যক্তিগত প্ৰতিষ্ঠানে নিৰ্মাণ কাৰ্য চলাই আছে নেকি? কিন্তু সেইটো চৰকাৰীভাৱে ট্ৰেকিঙৰ ব্যৱস্থা নকৰি মুখ্যমন্ত্ৰীৰ পৰিয়াল বা মুখ্যমন্ত্ৰীৰ পত্নী বা মুখ্যমন্ত্ৰীৰ পত্নীৰ কোনোবা এন জি অ' তেওঁলোকৰ নামত যদি তাতে মাটি দি দিয়ে, মইতো মাটিৰ কাগজ পত্ৰ চাবলৈ পোৱা নাই। মানুহ সোধোতে দুই ধৰণৰ কথা কৈছে, কিছুমানে কৈছে যে হয় তেখেত আহিছিলে ৰিণিকী ভূঞা শৰ্মা তালৈ আহিছিলে, আহি কামখিনি ষ্টাৰ্ট কৰিছে এনেকৈ বুলি কৈছে। কিছুমানে আকৌ কৈছে যে নাই ইয়াত আমাৰ নিজৰ মাটি আছে আমি কিয় এৰি দিম, এইধৰণে কথা কৈছে। গতিকে মই আশা কৰিম যে ট্ৰেকিঙৰ কাৰণে খুব ভাল ঠাই অসম চৰকাৰ আৰু কাৰ্বি কাউঞ্চিলে ট্ৰেকিঙৰ কাৰণে তাত ব্যৱস্থা লওক, কিন্তু তাক ব্যক্তিগতকৰণ কিয় কৰে? মুখ্যমন্ত্ৰীৰ পৰিয়াল, মুখ্যমন্ত্ৰীৰ পত্নী বা মুখ্যমন্ত্ৰীৰ পত্নীৰ বেনামত বা নামত থকা কোনো এন জি অ'ই এই মাটি যদি এনেকৈ কাৰ্বি স্বায়ত্তশাসিতৰ ষষ্ঠ অনুসূচীৰ অধীনৰ মাটি, ছিক্স চিডিউল এলেকাৰ মাটি যদি জেনেৰেল মানুহে কোনোবা এন জি অ'ৰ নামতেই হওক বা কোনোবা ট্ৰেকিং প্ৰতিষ্ঠানৰ নামতেই হওক যদি এনেকৈ দখল কৰে, তেতিয়াহ'লে এইটো এটা ভয়ংকৰ ঘটনা। আৰু মই এটা কথা অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ক'ব খোজোঁ দেই, এটা কথা, সেইটো হ'ল যে মুখ্যমন্ত্ৰী ডাঙৰীয়া আচলতে এজন মানুহক এটা পৰিয়ালক কিমান মাটি লাগে? আমি তলস্তৰৰ কিতাপত পাইছিলোঁ, গল্পত পাইছিলোঁ যে এজন মানুহৰ কাৰণে খুব বেছি ছফুট মাটিৰ দৰকাৰ, শেষততো ছফুট মাটিয়ে দৰকাৰ হ'ব অসম এজন মানুহক, নহয় জানো? ছফুট মেক্সিমাম ছফুট মাটিৰ দৰকাৰ হয়। এতিয়া এটা পৰিয়ালে যদি আপোনাৰ গুৱাহাটীৰ চিটিৰ ভিতৰতো যদি আপোনাৰ খ হিচাপত বিঘা মাটি যদি লয়, এটা পৰিয়ালে যদি আপোনাৰ মাজুলীতো মাটি লয়, এটা পৰিয়ালে যদি কাজিৰঙাৰ চাৰিওফালে, মইতো গোটেই কাজিৰঙা অঞ্চলটোত ক'ত ক'ত তেখেতসকলৰ মাটি আছেতো সব জানো এতিয়া, হ্যাঁ, কাজিৰঙাটো যদি মাটি লয়, আকৌ কুঠৰি বা বাগৰি আপোনাৰ কাঞ্চনজুৰি এলেকাটো আকৌ মাটি লয়, আকৌ যদি আপোনাৰ সৰুপথাৰটো বাগান লয়, তিনিচুকীয়াটো যদি বাগান লয়, আকৌ যদি আপোনাৰ উত্তৰ গুৱাহাটীৰ কি কয় এই গোটেই অঞ্চলটোত কি কয় আপোনাৰ আপোনাৰ সেই গোটেই এলেকাটোত যদি গোটেই এফালৰ পৰা মাটি লয়, এটা পৰিয়ালৰ হাততেই অসমৰ চাৰিওফালৰ মাটিবিলাক যাবনে বাৰু? মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাৰ বা আপোনাৰ পৰিয়ালৰ এই যিটো মাটিৰ খক ধৰিছে, এইটোৱে বাৰু সঁচাকৈ আপোনাৰ ৰাজনৈতিক ভাৱমূৰ্তি, আপোনাৰ সামাজিক ভাৱমূৰ্তি এইটো বাৰু সম্পূৰ্ণৰূপে নষ্ট কৰি নেপেলাবনে? মুখ্যমন্ত্ৰী ডাঙৰীয়া, মই আপোনাক এটা কথা ক'ব খোজোঁ, প্ৰফুল্ল মহন্ত ডাঙৰীয়াৰ দিনত
সৰ্বমংগলমৰ নামত যিটো ঘটনা ঘটিছিলে সেই ঘটনাৰ পুনৰাবৃত্তি কৰি আপুনিও আচলতে ইতিহাসৰ পাতৰ পৰা হেৰাই যাব খুজিছে নেকি? কিয় ইমান আপোনাক ধন লাগে? কিয় আপোনাক চাৰিওফালে কেৱল মাটি বাৰী মাটি বাৰী মাটি বাৰীয়ে লাগে অকল? কিয় আপুনি আপোনাৰ ডিপাৰ্টমেণ্টৰ জৰিয়তে টুৰিজিমৰ কামবিলাক নকৰে? কিয় আপুনি বাগানৰ ভিতৰত 10% মাটিত টুৰিজিমৰ কাৰণে আপোনাৰ বিধানসভাত আইন পাছ কৰি লৈ নিজৰে বাগানত আকৌ সেই টুৰিজিমৰ কামবিলাক কৰা ষ্টাৰ্ট কৰিছে? মানুহৰ কাৰণেতো দেখিবলৈ খুব বেয়া কথা হৈছে। আপুনি বিধানসভাখনক তাৰ আপোনাৰ নিজৰ ব্যৱসায়িক উদ্দেশ্যত যদি ব্যৱহাৰ কৰে, আপুনি যদি আপোনাৰ কেবিনেটত লোৱা সিদ্ধান্তবিলাকৰ জৰিয়তে সেই সিদ্ধান্তবিলাকক লৈয়ে যদি আপোনাৰ ব্যৱসায়টো বৃদ্ধি কৰে, আজি বাগানৰ মাটিৰ দাম কমাই লৈ এফালৰ পৰা যদি আপুনিয়ে বাগানবিলাক কিনে, এতিয়াতো বহুত কাহিনী শুনি আছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া ক'ত ক'ত কেনেকৈ বাগান কিনি আছে, গোটেইবিলাক কাহিনীৰ খবৰবিলাক আমাৰ হাতলৈ আহি আছে মুখ্যমন্ত্ৰী ডাঙৰীয়া। এইটো আপুনি ভাল কাম কৰিছে নে নাই আপুনি নিজে ভাবকচোন। আপুনিতো দেখেৱা কৰিম বুলিয়ে কৈছিলে, আপুনিতো কিছুদিনৰ আগতে কি কৈছিলে? মই আপোনালোক আপোনাৰ যেতিয়া ডাইলগবিলাক শুনো, আপোনাৰ কথাবিলাক শুনো, আপুনিতো একদম এজন সৰ্বহাৰাৰ নিচিনাই দেখুৱাব খোজে, একো নাইকিয়া মানুহৰ নিচিনাই দেখুৱাব খোজে। কেতিয়াবা আপুনি অখিল গগৈৰ লগতো নিজকে তুলনা কৰি দিয়ে যে অখিল গগৈ চেণ্ডেল পিন্ধে আৰু মই জোতা পিন্ধো, তাৰ বাহিৰে আৰু তেওঁৰ আৰু মোৰ মাজৰ সম্পত্তিৰ কোনো ডিফাৰেঞ্চ নাই, এনেকুৱা ধৰণৰ কথাও আপুনি ক'ব খোজে মুখ্যমন্ত্ৰী ডাঙৰীয়া। মুখ্যমন্ত্ৰী ডাঙৰীয়া, সেইকাৰণে মই ক'ব খোজোঁ যে আজি মই নিজ চকুৰে 1000 বিঘাৰ যিটো কাহিনী ওলাইছে, সেই 1000 বিঘাৰ মাটিৰ সেই ট্ৰেকিং এলেকাটোত মই নিজ চকুৰে গৈ চাই আহিলোঁ। লগত আমাৰ দলৰ কেইবাজনো সতীৰ্থক মই লগত লৈ গৈছিলোঁ। সেই গোটেই এলেকাবিলাকৰ ভিডিঅ' ৰেকৰ্ডিং, সেই গোটেই এলেকাবিলাকৰ ফটো, এই আটাইবিলাক সংগ্ৰহ কৰিছোঁ। যদিও এতিয়ালৈকে কাউন্সিল এখনে আপোনাক মাটিৰ আবণ্টন দিলে নে নাই আমি নাজানো, কিন্তু গোটেই এলেকাটোতো আমি পুৰা ভালকৈ গৈ ভালকৈ ৰেকৰ্ডিং কৰি লৈ আহিছোঁ। গোটেই এলেকাটো কিমান দূৰ খোজকাঢ়ি গৈছোঁ পাহাৰৰ ওপৰত, এতিয়াও ভৰি হাত বিষাই আছে, উশাহ বন্ধ হৈ গৈছে, কে খৰ একদম ট্ৰেকিঙৰ কাৰণে কিন্তু একদম উপযুক্ত এলেকা। কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া, ট্ৰেকিঙৰ কাৰণে এই উপযুক্ত এলেকাটো আপোনাৰ পৰিয়ালৰ জৰিয়তেহে ট্ৰেকিং অনুষ্ঠান কৰিব লাগে বুলি কিয় ভাবিছে আপুনি? আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাৰ পৰিয়ালক যদি চাৰিওফালে মাটি দখলৰ বা মাটি অধিগ্ৰহণৰ, মাটি আবণ্টনৰ কাৰণে, মাটি লাভৰ কাৰণে যদি চাৰিওফালে মেলি দিয়ে, তেতিয়া মানুহবিলাকে ভয় নাখাবনে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাৰ পৰা? হে এই মাটি মাটি দখলদাৰ আহিছে বুলি, হা মানুহ যেনেকে মানে আগতে মাফিয়াবিলাকক দেখিলে, যেনেকে চিনেমাবিলাকত দেখোঁ মাফিয়াবিলাকক দেখিলে যে ভয় খাই যায়, এই আমাৰ মাটি দখল কৰিবলৈ আহি গ'ল, আমাৰ সম্পত্তি দখল কৰিবলৈ আহি গ'ল, আমাৰ আমুক বস্তুটো লৈ গ'ল, এনেকে ভয় খাব নোৱাৰে মানুহে। ইমান ইমান মাটি কিয় লাগে আপোনাক? ট্ৰেকিং অনুষ্ঠান লাগে, কাজিৰঙাত বহুত ধুনীয়া ট্ৰেকিং লাগে আমাক, সেইটো নগাঁও ডিষ্ট্ৰিক্টতে হওক বা আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টতে হওক বা কাৰ্বি আংলং ডিষ্ট্ৰিক্টতে হওক, য'তে হওক ট্ৰেকিং অনুষ্ঠান লাগে। কিন্তু ট্ৰেকিং অনুষ্ঠানটো আপোনাৰ পত্নীৰ নামত হ'ব লাগিব নেকি? ট্ৰেকিং অনুষ্ঠানৰ পৰা ফাইদাটো, লাভটো আপোনাৰ পত্নীয়ে খাব লাগিব নেকি? আপোনাৰ টুৰিজিম ডিপাৰ্টমেণ্টটো ক'ত গ'ল? কাৰ্বি কাউঞ্চিলখন ক'ত গ'ল? কাৰ্বি কাউঞ্চিলখনে কৰক না, তাত আপুনি ফাণ্ড এটা দিয়ক, ৰাজহুৱা অনুষ্ঠান এটা কৰক আপোনাৰ পত্নীৰ নামত, আপোনাৰ পত্নীৰ কোনোবা এন জি অ'ৰ নামত, আপোনাৰ পত্নীৰ কোনোবা এটা ট্ৰেকিং অনুষ্ঠানৰ নাম হয়তো দি হয়তো আপুনি এইবিলাক কৰিবৰ কাৰণে যত্ন কৰিব। ইতিমধ্যে যিবিলাক কথা ইতিমধ্যে ভিডিঅ'বিলাকত অডিঅ'বিলাকত ভাইৰেল হৈ গৈছে যে ইতিমধ্যে মণ্ডলে আহি সেই মাটিৰ জোখমাখ কৰিছে, এইটো কথা ঠিক? আজিৰ দিনটোলৈকে মোৰ হাতত মাটিৰ কাগজ নাই, এলটমেণ্ট যে দিলে তাৰ কাগজ পোৱা নাই, কিন্তু নিজে গৈ চাই মানুহৰ পৰা প্ৰত্যেকটো কথা শুনি বুজি ভালকৈ মাটিৰ ৰেকৰ্ডিং, ভিডিঅ' ৰেকৰ্ডিং আৰু আপোনাৰ ফটোগ্ৰাফী চববিলাক কৰাই গোটেই অনুষ্ঠানবিলাক ঠিক ঠাক কৰি আনিছোঁ।
জনিংটি কাঠাৰ আৰু অখিল গগৈৰ অভিযোগৰ পিছতেই এতিয়া কেতপুৰ ৰহস্যময় প্ৰশ্নৰ উদয় হৈছে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং মুখ্যমন্ত্ৰীৰ সৈতে ছাঁটোৰ দৰে লাগি থাকে কিয়? কিছুদিন পূৰ্বে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই তুলিৰাম ৰংহাঙৰ পৰিয়ালে 100 কোটি টকাৰ ঠিকা লাভ কৰাৰ তথ্য সদৰি কৰিছিল। তুলিৰাম ৰংহাঙৰ পৰিয়ালে 100 কোটি টকা ঠিকা লাভ কৰাৰ সৈতে এই ভূমিৰোধী বা সম্পৰ্ক আছে নেকি? 100 কোটিৰ ঠিকাৰ প্ৰতিদান ৰূপে তুলিৰামে মুখ্যমন্ত্ৰীৰ পত্নীৰ হাতত কাৰ্বি পাহাৰৰ ষষ্ঠ অনুসূচীভুক্ত 1000 বিঘা মাটি তুলি দিছে নেকি? এইসমূহ প্ৰশ্নৰ উত্তৰ দিবলৈ সাহস হ'বনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, নে পূৰ্বৰ দৰে লাগ বান্ধ নোহোৱা কথাৰে পত্নীৰ মাটিৰ কেলেংকাৰীৰ বিষয়টো গাপ দিবলৈ চেষ্টা কৰিব? ভিডিঅ' এডিটৰ প্ৰসিদ্ধ দাসৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।